বোকাজানত 7 কোটি টকাৰ ড্ৰাগছ জব্দ। বৃহৎ পৰিমাণৰ হেৰইন সহ গ্ৰেপ্তাৰ সৰবৰাহকাৰীক। 78টা সাবোনৰ বাকচত আনিছিল জব্দকৃত হেৰইন। সৰবৰাহকাৰীয়ে অতৰে আনিছিল হেৰইনখিনি। ৰাজ্যত ড্ৰাগছৰ বিৰুদ্ধে অভিযান তীব্ৰতৰ কৰিছে আৰক্ষীয়ে। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই দায়িত্ব লোৱাৰ পিছৰে পৰা ৰাজ্যৰ প্ৰতিটো প্ৰান্ততেই চলিছে ড্ৰাগছ বিৰোধী অভিযান। আৰু এই ড্ৰাগছ বিৰোধী অভিযানত এইবাৰ ডিমাপুৰৰ পৰা নগাঁৱলৈ ড্ৰাগছ সৰবৰাহ কৰোঁতেই জব্দ কৰিছে বৃহৎ পৰিমাণৰ হেৰইন। বোকাজানৰ বালিজান অঞ্চলত আৰক্ষীৰ অভিযানত জব্দ হৈছে এই বৃহৎ পৰিমাণৰ হেৰইনখিনি। ইতিমধ্যে অটোখনৰ চালক সুৰজ চালিক গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে। স্পেচিয়েল খবৰ আছিলে, সেইবাবে আমাৰ উচি বোকাজান মৰি চঙোৱা খটখটি উচি মৌলিক ব্ৰহ্ম গৈ পিনে এটা অপাৰেশ্যন কৰা হয়। আৰু অপাৰেশ্যনত এখন অটো নাগালেণ্ড ৰেজিষ্ট্ৰেশ্যন অটো, সেইখনত আমি 78টা চাবোন বক্স, য'ত আপোনাৰ এপ্ৰক্সিমেটলি 1 কেজি হেৰইন পোৱা গৈছে। এজন মানুহ আটক কৰা হৈছে, তেওঁৰ নাম সুৰজ আলী, তেওঁ মৰিগাঁও ডিষ্ট্ৰিক্টৰ হয়। বেছিকেলি তেওঁ নগাঁও নাগালেণ্ড ডিষ্ট্ৰিক্টটো পাৰ কৰাইছিলে, তাৰপিছত আৰু বেলেগ জেগাত নিয়াৰ কথা আছিলে, তো আমি ইণ্টাৰভিউ চলাইছোঁ। ইফালে করিমগঞ্জতো ড্রাগসর বিরুদ্ধে চলিছে আরক্ষীর অভিযান। ড্রাগস সহ 4 সরবরাহকারীক গ্রেপ্তার করেছে আরক্ষীয়ে। জব্দ করেছে 48 গ্রাম ব্রাউন সুগার। ড্রাগস ব্যবসায়ী কেটার পৰা আরক্ষীয়ে জব্দ করেছে 13,80,000 টাকা। আটক করেছে সেলিমউদ্দিন, ইয়াসিমউদ্দিন, সামিমউদ্দিন আৰু আব্দুল মান্নানক। ইফালে কামৰূপৰ গৰৈমাৰীতো ড্ৰাগছৰ বিৰুদ্ধে চলিল অভিযান। 8টা ড্ৰাগছ ভৰ্তি কণ্টেইনাৰ জব্দ কৰিছে, আটক কৰিছে সৰবৰাহকাৰীক। গৰৈমাৰীৰ জোৰশিমলুৰ পৰা আৰক্ষীয়ে ড্ৰাগছসহ আটক কৰিছে আটোৱাৰ ৰহমান নামৰ এই ড্ৰাগছ সৰবৰাহকাৰীটো। জোৰশিমলু অঞ্চলত দীৰ্ঘদিনৰ পৰা ড্ৰাগছৰ বেহা চলাই আহিছিল আটোৱাৰ ৰহমানে। ইফালে দৰঙৰ দলগাঁৱত গাঞ্জা সৰবৰাহকাৰীক গ্ৰেপ্তাৰ কৰিছে। চাইকেলত গাঞ্জা লৈ যাওঁতেই জব্দ কৰিছে গাঞ্জাখিনি। 8 কেজি গাঞ্জাসহ সৰবৰাহকাৰীটোক গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে। মুঠৰ ওপৰত ৰাজ্যৰ ভিন্ন প্ৰান্তত এতিয়াও চলি আছে ড্ৰাগছৰ অবাধ বেহা। অসম চৰকাৰে ড্ৰাগছৰ বিৰুদ্ধে ঘোষণা কৰা মহাৰণত জালত পৰিছে ইটোৰ পিছত সিটো ড্ৰাগছ সৰবৰাহকাৰী। ব্যুৰো ৰিপৰ্ট, দ্য নিউজ প্লাছ।